ব্ৰহ্মপুত্ৰৰ বলিয়াবানে মথাউৰি ছিঙি মহাপ্ৰলয়ৰ সূচনা কৰিছে বংগোৱালত। প্ৰবল সোঁতে উটুৱাই লৈ গ'ল কেইবাটাও বাসগৃহ, সপোনৰ ঘৰখন হেৰুৱাই কাননত ভাগি পৰিছে পৰিয়ালৰ মুৰব্বী, ধ্বংসস্তূপত পৰিণত ঘৰখনলৈ চাই হাহাকাৰ কৰিছে বানাকান্তই। কোবাল সোঁতে তছনছ কৰা ঘৰখনত সন্ধানহীন মাতৃৰ অপেক্ষা এজন যুৱকৰ, বলিয়াবানৰ কোবাল সোঁতত নিৰুদ্দেশ হৈছে যুৱকজনৰ মাতৃ। আমি এই মুহূৰ্তত সামগ্ৰিকভাৱে পৰিৱেশটো দেখুৱাইছোঁ, কেনেধৰণে ইনাই বিনাই তেখেতে কান্দিছে, নিজৰ সপোনৰ ঘৰখন হেৰুৱাইছে এইগৰাকী লোকে, সেয়া আমি এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছোঁ। এইখনেই আচলতে তেখেতৰ ঘৰ আছিল, দুদিন পূৰ্বলৈকে এইখন ঘৰতে তেখেতে থাকিছিল, এইখন ঘৰতেই নিজৰ সপোন ৰচিছিল, আৰু সপোনবোৰ যেতিয়া চাৰখাৰ হৈছে তেখেতৰ যি অবুজ বেদনা সেয়া কোনেও নুবুজে। আমি আন এটা পৰিৱেশ দেখুৱাইছোঁ, ইতিমধ্যে তেখেতেও নিজৰ সপোনৰ ঘৰখন হেৰুৱাইছে। আমি তেখেতসকলৰ বেদনা যিমান দূৰ সম্ভৱ আমি দেখুৱাবলৈ যত্ন কৰিছোঁ, চৰকাৰৰ পৰাও প্ৰয়াস অব্যাহত ৰাখিছে, কিন্তু যিহেতু প্ৰাকৃতিক প্ৰলয়া, প্ৰাকৃতিক আচলতে এক পৰিৱেশ, এই পৰিৱেশটো আচলতে কেনেধৰণে নিয়ন্ত্ৰণ কৰিব পৰা যাব সেয়া কোনেও নাজানে। এই মুহূৰ্তত আমি দেখুৱাইছোঁ বলিয়াবানৰ কোবাল সোঁতত কি এক অবৰ্ণনীয় পৰিৱেশ ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ সৃষ্টি হৈছে, সেই পৰিৱেশটো দেখুৱাইছোঁ। এই মুহূৰ্তত আমি দেখুৱাইছোঁ বংকুৱালৰ পৰিৱেশ, প্ৰবল সোঁতে উটুৱাই লৈ গৈছে সপোনৰ ঘৰখন। সপোনৰ ঘৰখন যেতিয়া চকুৰ সন্মুখত তছনছ হৈ যোৱা দেখিছে, তাৰ পিছত তেখেতসকলে কেৱল কান্দিছে আৰু কান্দিছে। কিন্তু তেখেতসকলৰ অন্তৰৰ যি বেদনা, সেই বেদনা কোনে উপলব্ধি কৰিব পাৰিব? কোনোবাই নিজৰ মাতৃ হেৰুৱাইছে, কাৰণ এই মুহূৰ্তলৈকে সন্ধান নাই, মাতৃ ইতিমধ্যে নিৰুদ্দিষ্ট হৈছে। তেখেতসকলে এতিয়া কেনেধৰণে উদ্ধাৰ অভিযানত ব্যস্ত হ'ব তাৰো কোনো ধৰণৰ উপায় পোৱা নাই, কাৰণ এফালে প্ৰবল সোঁত, গতিকে উদ্ধাৰ অভিযানতো তেখেতসকল নামিব নোৱাৰিব। গতিকে এনে এক জটিল সন্ধিক্ষণত কেৱল কান্দিছে, আনফালে বিনিদ্ৰ ৰজনীৰ মাজত দিন কটাব লগা হৈছে, হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে, কাৰণ নিজৰ ঘৰখন, নিজৰ থাকিবলৈ এতিয়া কোনো এটুকুৰা ঠাই নাইকিয়া এক পৰিৱেশৰো সূত্ৰপাত ঘটিছে। আমাৰ ঘৰটো খানি পেলাই লৈ গ'ল, গোৱা কহনীয়া কৰি পেলাই একেবাৰে জান কৰি লৈ গ'ল, ঘৰৰ একো বস্তুৱে উলিয়াব নোৱাৰিলো, ৰাতি ৰাতিয়ে গুচি গ'ল, মানুহকেইটা যেনে তেনে ওলালো আৰু। খোৱা বোৱা কৰিলে নাই? খোৱা বোৱা বিলে মানুহৰ ঘৰতে কৰিলোঁ মাথাই। এতিয়া বস্তু প্ৰশাসনে দিয়াহি নাই নেকি? দিয়া নাই, একো দিয়া নাই, হয়নি? একো খা খবৰ লোৱা নাই, গাঁও বুঢ়াও খা খবৰ লোৱা নাই, একো লোৱা নাই। কি নাম আপোনাৰ? টুনু দাও। গাঁও বুঢ়াৰ নাম কি? গাঁও বুঢ়া অজিত দাও। তেওঁ খবৰ লোৱা নাই নেকি? লোৱা নাই খবৰ। আমাৰ ঘৰটো কালিৰ পৰা খানি উটি গৈছে, আৰু ভাত ভাত নোখোৱাকৈ আছে কিছুমান মানুহ, এতিয়া তাত পাল আনিছে, পাল পা চব কাঢ়ি কাঢ়ি লৈছে, এতিয়া ধৰক মানে বৰষুণ এতিয়া তেতিয়া আছে, দেখিছেতো আপুনি এতিয়া মংগলবাৰ যাত। আপোনালোকে পাইছে নে কিবা? আমাৰ একোৱেই নাই, এতিয়ালৈকে ভালেই খোৱা নাই আমি, এতিয়ালৈকে ভাত সোমাব নাই পৰা আমি। কেতিয়াবা ভাত খোৱা নাই আপোনালোকে? কালিৰ পৰা নাই খোৱা, কালি ৰাতিপুৱাৰ পৰা আছোঁ। কালিৰ পৰা ভাত খোৱাই নাই? কালিও ভাত নাই খোৱাটো, এতিয়া যাব নাই পৰা ক'ব খাবি?